হেল্ল', বহুতে এটা ভিডিঅ' মানে মোক বনাব দি আছিলে এটা চিলেবাছৰ ওপৰত, যিটো হ'ল মেথছৰ চিলেবাছ। ইমান বেছি নাই, কিন্তু যিকেইটা আছে এইকেইটা চালেই হৈ যাব আমাৰ আছাম ৰিলেটেড এক্সামছবোৰৰ কাৰণে। আজি মই কালি চিলেবাছটো দেখুৱাম আৰু যেতিয়া মই মেথছ কৰিম, একচুৱেলি মই মেথছ কৰাই নাই এতিয়ালৈকে, যেতিয়া মই কৰিম তেতিয়া মই যদি পাৰোঁ মানে তেতিয়াহ'লে মই আপোনালোকক অকণমান দেখুৱাই যাম। যোৱাকালি বিয়া খাই সেই জ্বৰ উঠিলে ৰাতি আৰু এতিয়াও মই ভাল পোৱাই নাই, শুৱেই আছিলোঁ, মাথাটো ইমান বেছি বিষাই আছে, এনেকৈ মানে ওজন ওজন নিচিনা লাগি আছে। এতিয়া আৰু বেছি কথা নকৈ পেলাই মই চিলেবাছটো আপোনালোকৰ আগত কওঁ। মেবি আপোনালোকৰ লগত চাগে এইখিনি চিলেবাছ আছে, তথাপিও যিহেতু বহুতে বিচাৰিছিলে তুমি কি কি ফ'ল' কৰিছা, সেইকাৰণে মই ভাবিলোঁ যে মই সেইখিনি আপোনালোকক দেখুৱাই দিওঁ। চিলেবাছখন বনাওঁতেই মই এইকেইটা টপিক এড কৰি থোৱা আছিলে, তাকে কৈ দিওঁ। প্ৰথমটো হ'ল ৰেচিঅ' এণ্ড প্ৰপৰ্চন, তাৰপিছত হ'ল পাৰ্চেণ্টেজ, তাৰপিছত হ'ল এভাৰেজ আৰু প্ৰফিট এণ্ড লছ, তাৰপাছত টাইম স্পীড ডিষ্টেঞ্চ, তাৰপিছত আপোনালোকে এটা ইম্পৰ্টেণ্ট বস্তু এইটো চাব এল চি এম এইচ চি এফ, সেইকেইটা বস্তু চাবই। তাৰপাছতকে বোট ষ্ট্ৰিম, ট্ৰেইন স্পীড, আৰু যদি বিচাৰে আপোনালোকে তেতিয়াহ'লে এলজেব্ৰা, মেনচুৰেশ্যন, চিম্প্লিফিকেশ্যন এইকেইটা চাবলৈ পাৰে। নাজানো কিমানটো ময়ো কভাৰ কৰিব পাৰোঁ, বাট মই মানে বস্তুটো বনাই থৈ দিছোঁ, বেছি নাই, এইখিনি যিখিনি ক'লোঁ সেইখিনিয়ে ময়ো চাবলৈ চেষ্টা কৰিম। এলজেব্ৰা, মেনচুৰেশ্যন, চিম্প্লিফিকেশ্যন এইকেইটা মই গেৰাণ্টি নলওঁ বাৰু, কাৰণ মেথছ ময়ো বেয়া পাওঁ। যদি মই কৰোঁ পিছলৈ তেতিয়াহ'লে মই আপোনালোকক ক'ম। আশা কৰিছোঁ আপোনালোকে আপোনালোকৰ কুৱেশ্যনৰ আনচাৰ পালে। থেংক ইউ।